নমস্কাৰ অষ্টম দৰমহা আয়োগৰ সম্পৰ্কত শেহতীয়া এটা ভাল খবৰ আহিছে ভাল খবৰটো আহিছে ভাৰত পেঞ্চনাৰৰ ফালৰ পৰা ভাৰত পেঞ্চনাৰ সমাজৰ ফালৰ পৰা কেইবাটাও দাবী উত্থাপন কৰা হৈছে এই দাবীত কি কি উত্থাপন কৰা হৈছে আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিছে এক জুন দুহেজাৰ পঁচিছ তাৰিখত এখন পত্ৰ প্ৰেৰণ কৰা হৈছে ডি অ' পি ডিলৈ আৰু তাত কে তিনিটা মুখ্য দাবী তেওঁলোকে বা প্ৰস্তাৱ তেওঁলোকে প্ৰেৰণ কৰিছে যাতে অতি সোনকালে অষ্টম দৰমহা আয়োগ গঠন ইয়াৰ টাৰ্মছ অৱ ৰেফাৰেন্স প্ৰস্তুতি অধ্যক্ষৰ নিযুক্তি লগতে পেঞ্চনাৰসকলক যাতে অষ্টম দৰমহা আয়োগৰ সকলো সা সুবিধা প্ৰদান কৰা হয় তাৰ প্ৰতি তেওঁলোকে দাবী জনাইছে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব সবিশেষ আলোচনা কৰিম আপোনালোকে দেখিছে টু দি অনাৰেবল ফাইনেন্স মিনিষ্টাৰ মিনিষ্ট্ৰি অফ ফাইনেন্স গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড দি ছেক্ৰেটেৰী অফ ডিপাৰ্টমেণ্ট অফ পেঞ্চনাৰ এণ্ড ট্ৰেইনিং ডি অ' পি টি গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া তেওঁলোকলৈ প্ৰেৰণ কৰিছে পত্ৰখন বিষয়বস্তুটো হৈছে ছাবজেক্ট আৰ্জেণ্ট ৰিকুৱেষ্ট ফৰ এক্সপেডিটিং টাৰ্মছ অৱ ৰেফাৰেন্স এণ্ড এপইণ্টমেণ্ট অফ চেয়াৰমেন এণ্ড মেম্বাৰছ অফ দি এইথ চেণ্ট্ৰেল পে' কমিশ্যন অৰ্থাৎ অতি সোনকালেই যাতে টাৰ্মছ অৱ ৰেফাৰেন্স প্ৰস্তুত কৰা হয় আৰু লগতে চেয়াৰমেন আৰু মেম্বাৰ অষ্টম দৰমহা আয়োগৰ কাৰণে নিযুক্তি দিয়া হয় ৰেচপেক্টেড মেডাম উই অন বিহাভ অৱ দ্য ভাৰত পেঞ্চনাৰ্ছ তেওঁলোকে লিখিছে যে মুখ্য দাবীকেইটা তেওঁলোকে যে অতি সোনকালেই অষ্টম ধৰ্ম আয়োগৰ টাৰ্মছ অফ ৰেফাৰেন্সসমূহ যাতে প্ৰস্তুত কৰা হয় লগতে অষ্টম ধৰ্ম আয়োগৰ কাৰণে অধ্যক্ষ আৰু সদস্যসকলক যাতে নিযুক্তি প্ৰদান কৰা হয় লগতে পেঞ্চনাৰসকলক যাতে তেওঁলোকৰ সকলোখিনি সুবিধা প্ৰদান কৰা হয় অষ্টম দৰমহা আয়োগত ইয়াত ডাগ কৰি দিয়া আছে মুখ্য তেওঁলোকৰ দাবীসমূহ প্ৰথমতে লিখিছে আৰ্লি ফাইনেলাইজেচন অফ টাৰ্মছ অৱ ৰেফাৰেন্স ও অৰ্থাৎ টাৰ্মছ অৱ ৰেফাৰেন্সৰ ফাইনেলাইজেশ্যন অতি অতি সোনকালেই কৰিব লাগে দ্বিতীয়তে প্ৰম্প এপইণ্টমেণ্ট অফ চেয়াৰমেন এণ্ড মেম্বাৰ অতি সোনকালে চেয়াৰমেন আৰু মেম্বাৰসকলক নিযুক্তি দিব লাগে আৰু তৃতীয়তে অষ্টম ধৰ্ম আয়োগত যাতে পেঞ্চনাৰসকলে সৰ্বতোপ্ৰকাৰে তেওঁলোক উপকৃত হ'ব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই সম্পৰ্কত এই পত্ৰখন প্ৰেৰণ কৰা হৈছে আশা কৰা হৈছে ভাৰত চৰকাৰৰ বিত্ত বিভাগ আৰু ডি অ' পি টিৰ ফালৰ পৰা গুৰুত্ব সহকাৰে এই ভাৰত পেঞ্চনাৰ সমাজৰ ফালৰ পৰা পত প্ৰেৰণ কৰা পত্ৰখন ল'ব আৰু ইয়াৰ ওপৰত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰি অনাগত দিনত আগন্তুক দিনত এই সম্পৰ্কত এতিয়া আপডেট নৃত্য বিভাগৰ ফালৰ পৰা অথবা ডি অ' পি টিৰ ফালৰ পৰা আহিব বুলি আমি আশা কৰিব পাৰোঁ গতিকে আজিৰ এই ভিডিঅ'টোত আপোনালোকক এই গুৰুত্বপূৰ্ণ খবৰটি আগবঢ়ালোঁ এনেধৰণৰ খবৰৰ কাৰণে আপোনালোকে আমাৰ চেনেলৰ লগত সংযুক্ত হৈ থাকিব আৰু প্ৰথমবাৰৰ কাৰণে যদি চাইছে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব থেংক ইউ